মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মেথছ ধামাল ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। তো আজি মই ক্লাছ 9ৰ এডভান্স মেথছৰ 3 নম্বৰ যিটো চেপ্টাৰ আমাৰ ঘাতাংক, সেই ঘাতাংক চেপ্টাৰৰ এক্সাৰচাইজ 3.1ৰ 14 নম্বৰ যিটো প্ৰশ্ন, সেই প্ৰশ্নটো এইটো ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। সলিউশ্যন। তো ইয়াত কি কৈছে, এক নম্বৰত 2/5 লেছ দেন লগ অফ 3 টু দ্য বেছ 10 লেছ দেন 1/2। 2 নম্বৰত কৈছে কি 1/4 লেছ দেন লগ অফ 2 টু দ্য বেছ 10 লেছ দেন 1/2। আৰু 3 নম্বৰত কি আছে যে 1/3 লেছ দেন লগ অফ 3 টু দ্য বেছ 20 লেছ দেন 1/2। তো আমি এটা এটাকৈ প্ৰমাণ কৰিম এইখিনি। তো এক নম্বৰত লৈছোঁ কি 2/5 লেছ দেন লগ অফ 3 টু দ্য বেছ 10 লেছ দেন 1/2। তো আমি জানো যে কি এইটো আমি এনেকৈ লিখিব পাৰোঁ। এই দুটা প্ৰথমতে ল'ম আমি কি, ইয়াত হ'ব কি আমাৰ 10 স্কোৱাৰ আৰু লেছ দেন এইটো আমাৰ হ'ব কি 3^5। তেতিয়াহ'লে এই 5টো যদি এইফালে আহে তেতিয়াহ'লে কি হ'ব 10 টু দি পাৱাৰ 2/5 লেছ দেন 3 হ'ব। এতিয়া যদি আমি কি কৰোঁ দুয়োফালে আমি লগ লগাওঁ তেতিয়াহ'লে কি হ'ব 10ৰ ভূমি সাপেক্ষে যদি আমি লগ লগাওঁ লগ অফ কি হ'ব 10 টু দি পাৱাৰ 2/5 টু দ্য বেছ 10 লেছ দেন লগ অফ 3 টু দ্য বেছ 10 আমি পাম। তাৰপিছত এতিয়া আমি কি কৰিব পাৰোঁ, এইটো যিহেতু পাৱাৰটো আমাৰ কি হ'ব সন্মুখত আহি যাব। গতিকে 2/5 লগ অফ 10 টু দ্য বেছ 10 আৰু ইয়াত কি হ'ব 3 টু দ্য লগ অফ 3 টু দ্য বেছ 10। তো এইটো আমাৰ কি, এইটোৰ কাৰণে 1 হ'ব। গতিকে 2/5 ইনটু 1 তেতিয়াহ'লে আমাৰ কি হ'ব লগ অফ 3 টু দ্য বেছ 10। এইখিনি আমি 2/5 লেছ দেন লগ অফ 3 টু দ্য বেছ 10 আমি পাম। গতিকে এইখিনি আমাৰ এইখিনি হ'ল। গতিকে এইখিনি আমি পালোঁ। এতিয়া আমি আকৌ কি কৰিম, আকৌ আমি কি কৰিব পাৰোঁ, এই দুটা আমি ল'ম। এই দুটা ল'লে কি হ'ব লগ অফ কি আছে লগ অফ 3 টু দ্য বেছ 10 1/2। এইটোক আমি এনেকৈ লিখিব পাৰোঁ যে উই ন' ডেট, আমি জানো যে ঠিক আগৰ দৰে আমি জানো যে এইখিনি নিলিখিলেও হয়। এইখিনিৰ পৰা আমি কি কৰিব পাৰোঁ, এইটো যে 3 স্কোৱাৰ লেছ দেন 10, কাৰণ 10ৰ ওপৰত 1 পাৰ হ'লে 10 হ'ব। গতিকে এই 2 যদি সোঁফালে যায় তেতিয়াহ'লে কি হ'ব 3 লেছ দেন 10 টু দি পাৱাৰ 1/2 হ'ব। 1/2। তো এতিয়া যদি আমি 10ৰ ভূমি সাপেক্ষে লগ লগাওঁ তেতিয়া লগ অফ কি হ'ব 3 টু দ্য বেছ 10 লেছ দেন লগ অফ 10 raised to 1/2 টু দ্য বেছ 10। তেতিয়াহ'লে ইয়াত লগ অফ কি হ'ব 3 টু দ্য বেছ 10, এই পাৱাৰটো কি হ'ব সন্মুখত আহি যাব। গতিকে লগ অফ কি থাকিব 10 টু দ্য বেছ 10। এইখিনিৰ কাৰণে আমাৰ কি হ'ব 1 হ'ব। গতিকে লগ অফ কি হ'ল 3 টু দ্য বেছ 10 লেছ দেন 1/2 আমি পাম, কাৰণ 1 পূৰণ কৰিলে 1/2 লগত 1/2 থাকিব। তেতিয়াহ'লে 1/2তকৈ এইখিনি কি হ'ল সৰু হ'ল আৰু ইয়াতকৈ ডাঙৰ হ'ল। এইটো যদি আমি 1 নম্বৰ দিওঁ, এইটো যদি 2 নম্বৰ দিওঁ তেতিয়াহ'লে কি হ'ব 1 আৰু 2ৰ পৰা আমি কি পাম যে 1 আৰু 2ৰ পৰা কি পাই আছোঁ যে 2/5 লেছ দেন লগ অফ 3 টু দ্য বেছ 10 লেছ দেন কি পাম আমি 1/2। গতিকে আমাৰ এইটো প্ৰমাণ হৈ গ'ল। এইটো আমাৰ প্ৰমাণ আছিলে। তো এতিয়া আমি কি কৰিম, এতিয়া আমি 2 নম্বৰ প্ৰশ্নটো চাওঁ। 2 নম্বৰ প্ৰশ্নটো হৈছে কি 1/4 লেছ দেন লগ অফ 2 টু দ্য বেছ 10 লেছ দেন 1/2। তো সলিউশ্যন ঠিক এইটো আমি লৈছোঁ কি যে 2 নম্বৰ 1/4 লেছ দেন লগ অফ 2 টু দ্য বেছ 10 লেছ দেন 1/2। তেতিয়াহ'লে আমি আগৰ দৰে লিখিম। আমি জানো যে কি লিখিম ইয়াতে যে 10 লেছ দেন 2^4। তেতিয়াহ'লে ইয়াত 4টো যদি এইফালে আহে তেতিয়াহ'লে কি হ'ব 1/4 হ'ব লেছ দেন 2 হ'ব। এতিয়া যদি আমি 10ৰ ভূমি সাপেক্ষে লগ লগাওঁ তেতিয়া লগ অফ 10 টু দি পাৱাৰ 1/4 টু দ্য বেছ 10 লেছ দেন লগ অফ 2 টু দ্য বেছ 10। তেতিয়াহ'লে ইয়াৰ পৰা আমি কি পাই আছোঁ 1/4 লগ অফ 10 টু দ্য বেছ 10 লেছ দেন লগ অফ 2
2 to the base 10 তেতিয়াহ'লে এইখিনিৰ কাৰণে 1 হ'ব গতিকে 1/4 less than log of 2 to the base 10 আমি পাইছোঁ এইটো আমি 1 নম্বৰ নামাকৰণ কৰিলোঁ এতিয়া আমি কি কৰিম এইখিনি আমি ল'ম যে আকৌ কি হ'ব ইয়াতে এইখিনিৰ পৰা আমি পাম যে ইয়াত আমি কি লিখিম 2 স্কোয়ার less than 10 তেতিয়াহ'লে এই 2 টো যদি হোফালে যায় স্কোয়ারটো তেতিয়াহ'লে কি হ'ব 2 less than 10 to the power 1/2 হ'ব তেতিয়াহ'লে আমি যদি 10ৰ ভূমি সাপেক্ষে লগ লগাও তেতিয়াহ'লে log of 2 to the base 10 equal log of 10 to the power 1/2 to the base 10 তেতিয়াহ'লে ইয়াৰ পৰা আমি কি পাম log of 2 to the base 10 less than এই পাৱাৰটো এইফালে আহিব 1/2 হ'ব গতিকে ইয়াত কি থাকিব log of 10 to the base 10 ইয়াৰ কাৰণে আমি 1 পাম গতিকে log of 2 to the base 10 আৰু ইয়াত কি হ'ব 1/2 থাকিব গতিকে ইয়াত কি হ'ব এইটো হল আমাৰ 2 নম্বৰ যদি আমি নামকৰণ কৰো এটা 1 নম্বৰ গতিকে 1 নম্বৰ আৰু 2 নম্বৰৰ পৰা পাও 1 আৰু 2 ৰ পৰা কি হ'ব যে 1/4 less than log of 2 to the base 10 less than 1/2 এইখিনি আমাৰ কি হল প্ৰমাণ হৈ গল যে এইখিনি log of 2 to the base 10 আছে ইয়াতকৈ ইটো সৰু গতি আমাৰ ইয়াতকৈ সৰুই আছে গতি ইয়াতকৈ ইটো ডাঙৰ আমি ইয়াতে কি পাইছো এইটোতকৈ ইটো ডাঙৰ পাইছো গতি আমাৰ এই দুটাৰ পৰা আমি কি কৰিব পাৰো এইখিনি আমাৰ প্ৰমাণ হৈ গল এটা আমি কি কৰিম এটা আমি 3 নম্বৰ প্ৰশ্নটোত যাম তো 3 নম্বৰ প্ৰশ্নটোত কোৱা হৈছে কি যে 1/3 less than log of 3 to the base 20 less than 1/2 তে 3 নম্বৰ প্ৰশ্নটো আমি লও সলিউশন 3 নম্বৰ 1/3 less than log of 3 to the base 20 less than 1/2 তো আগৰ দৰে আমি লিখিম কি আমি জানো যে ইয়াত কি লিখিম যে 1/3 এটো হ'ব আমাৰ কি 20 less than 3 কিউব তেতিয়াহ'লে এই দুয়োফালে যদি 3 টো আমি এইফালে আনো তেতিয়াহ'লে কি হ'ব ইয়াত তো 1 আছে গতি 1 বাই কি হ'ব 3 হ'ব less than 3 তেতিয়াহ'লে ইয়াত যদি আমি লগ লগাও 20 ৰ ভূমি সাপেক্ষে তেতিয়াহ'লে কি হ'ব 22 পাৱাৰ 1/3 to the base 20 less than log of 3 to the base 20 তেতিয়াহ'লে ইয়াৰ পৰা এই পাৱাৰটো সন্মুখত আহি যাব 1/3 ইয়াতে আহিব গতিকে log of 20 to the base 20 less than log of 3 to the base 20 ইয়াৰ কাৰণে আমাৰ কি হ'ব 1 হ'ব গতিকে 1/3 less than log of 3 to the base 20 হ'ব তো এটা আমি 1 নম্বৰ নামকৰণ কৰিলো এটা আমি কি কৰিম 2 নম্বৰলৈ যাম আকৌ সৰি এইখিনি লৈকে যাম আমি আকৌ 3 স্কয়ার less than 20 গতি ইয়াত কি আছে 2 হফালে গলে কি হ'ব 3 less than 20 পাওয়ার 1/3 আমি পাও এটা যদি দুই ফালে আমি 20 ৰ ভূমি সাপেক্ষে যদি লগ লগাও তেতিয়াহ'লে আমি কি পাম তেতিয়াহ'লে আমি পাম যে log of 3 to the base 20 less than ইয়াত log of কি হ'ব 20 পাওয়ার 1/3 to the base 20 আমি পাও এইখিনি আমি পালো এইখিনি পোৱাৰ পিছত এতিয়া আমি কি কৰিম log of 3 to the base 20 less than 1/3 সন্মুখত আহি যাব তে log of 20 to the base 20 থাকিব এইখিনি কাৰণে আমি 1 পাম তে log of 3 to the base 20 less than 1/3 পাম কাৰণ এইখিনিৰ মান হ'ব আমাৰ কি এইখিনিৰ মান 1 হ'ব 1 যদি 1/3 লগত পূৰণ হয় তেতিয়াহ'লে আমি কি পাম 1/3 পাম গতিকে এইটো যদি আমি 2 নম্বৰ নামকৰণ কৰো তেতিয়াহ'লে 1 আৰু 2 ৰ পৰা আমি কি পাম 1 আৰু 2 ৰ পৰা আমি পাই আছো যে 1/3 less than log of 3 to the base 20 less than 1/2 আমি পাম তো এটা আমাৰ কি হল এইখিনি আমাৰ প্ৰমাণ হৈ গল যে 3 নম্বৰৰ আনসাৰ আমি পালো তে এই 14 নম্বৰৰ তিনিটা প্ৰশ্ন আছিল তো তিনিটা প্ৰশ্নৰ সমাধান আমি পালো গতিকে ভিডিওটো আজি ইমানতে সামৰিছো যদি ভিডিওটো ভাল লাগে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব গতিকে যদি কোনোবা ঠাইত বুজা নাই তেতিয়াহ'লে কমেন্টছ কৰি জনাব লাইক কৰিব শ্বেয়াৰ কৰিব গতিকে ধন্যবাদ আজিলৈকে ভিডিওটো ইমানতে সামৰিছো